মঞ্চলৈ আমন্ত্ৰণ জনাইছো গীতিমণি বৰগোহাঁই। হালিম তাক তাকি তাক তাকি হালিম এফালে অলপমান হালি দিম। হাতখন বেছি সিধা হৈ গৈছে এনেকে এনেকে কৰিছা ন তুমি কালটো অলপ বেছি ভাঙি ভাঙি কৰিম বাকিখিনি অকল কঁকালত ধৰোঁতে তুমি এনেকে ভাঙিছা বাওঁফালে আমি চাই ঘূৰিম অলপ হালি হালি ঘূৰিম ইফালে ঘূৰিলেও আমি সোঁফালে যদি ঘূৰোঁ সোঁফালে আমি হালি হালি অলপ চাই ঘূৰি যাম হ'ব পাৰতে ঐ জান ধুৰালি ঐ ঢেকিয়া ধুৰালি ঐ ঢেকিয়া নিতনু তিনি আঙু নিতনু তিনি আঙুল বাধে হে তোমালৈ যেতিয়া ঐ জান মনত পৰে সঘনাই মনত পৰে সঘনাই এ টোপনি মোৰ নধৰে টোপনি মোৰ নধৰে ৰাতি মন
गीतिमणी